Hello everyone, welcome back to my channel. Aji moi loi aisu mutton naan biryani. Jehetu biryani khai hokole bahut bhal pai sao ami ghorote kenekoi tasty tasty biryani banabo paru. Tar karone first ami mutton curry tu banai lobo lagibo. Tar babe amak lagibo alu, bilahi, piyaj eta moi kati loisu, nohoru adar paste. Mangkho kini moi dhui enekoi futa thoka basan tat rakhi loisu jate pani na thake. Guta piyaj loisu, masala loisu aru moi doi tini chamoch loisu. আজি মই ক্লিপন ব্যৱহাৰ কৰিম আপোনালোকে প্ৰেছাৰ কুকাৰ ব্যৱহাৰ কৰিব পাৰে যেহেতু মাটন হয় এতিয়া আমি অইলখিনি দি দিছো আৰু গৰম হ'বৰ কাৰণে ৰাখি দিছো আনফালে আমি মছলাখিনি ৰেডি কৰো আহক দৈ লৈছো তাত আমি লং ইলাচি গুৰি দিছো জিৰা ধনিয়াৰ গুৰি দিছো জালুকৰ গুৰি আৰু ৰেড চিলি পাউডাৰ ভালদৰে মিক্স কৰি লৈছো এনেদৰে ব্যৱহাৰ কৰিবচোন মছলাখিনি মাংখৰ লগত বহুত ধুনিয়াকৈ হোমাই যায় আৰু যদি দৈ নাথাকে তেনেহলে পানীও ব্যৱহাৰ কৰিব পাৰে এতিয়া আমাৰ তেলখিনি গৰম হৈ গৈছে লং ইলাচি দি দিছো আমি আৰু এখিনি অকণমান ফ্রাই হ'বৰ কাৰণে ৰাখি দিছো তাৰ পিছত আমি এক চামচ জিৰা দিম আৰু জিৰাকেইটা ফুটিবৰ কাৰণে ৰাখি দিম অলমোষ্ট 1 মিনিটৰ কাৰণে এতিয়া আমাৰ এখিনি ফুটি গৈছে আৰু কাটি লোৱা পিয়াজটো দি দিম प्याज खिनु आमी अकनमान गोल्डन कलर हुआ लके फ्राई करিবো লাগিব এখিনি ফ্রাই হৈ গৈছে আমাৰ এতিয়া আমি নহৰু আদা পেস্ট দি দিম লগত মই দুটা জলকিয়া দিছো আপোনালোকে বেছি খালে বেছি ব্যৱহাৰ কৰিব পাৰে এতিয়া আমি এখিনি অকনমান কেসা গুণ জুৱা লকে ফ্রাই কৰিম এতিয়া আমি ইয়া নিমখ হালধি হানি ৰখা মাংখখিনি দি দিম মাংখখিনি হদায় ছাগলী মাংখ হয় যেহেতু পানী থাকি জকলে পানী উলাই যায় হেহে এনেক ফুটা থকা বাসনটাত ৰাখিব এতিয়া আমি ধুনিয়াকৈ মিক্স কৰি লছো আৰু ফ্রাই কৰি লছো এতিয়া আমি নিমখ দি দিম হোৱাৰ অনুসৰি দহ মিনিটৰ কাৰণে ফ্রাই কৰিম আৰু তেতিয়া মাংখখিনি পানীটো এৰি দিব এয়া লাহে লাহে ফ্রাই হ'ব আৰম্ভ কৰিছে আমি এটা ঢাকোন লগাই সিজাম অকণমান সময়ৰ কাৰণে তাৰ পিছত আমি হালধি দি দিম হে আমাৰ পানীখিনি উলাই গৈছে আৰু এতিয়া আমি মছলাখিনি দি দিম দৈ দি ৰখা মছলাখিনি এতিয়া মাংখখিনি গুটি পানীখিনি এৰি দিছে আৰু মছলাখিনি এবজৰ্ব কৰি লৈছে এতিয়া আমি ইয়াত বিলাহী দি দিম আৰু লগতে আলুখিনিও দি দিম এতিয়া ধুনিয়াকৈ মিক্স কৰি লম এতিয়া আমি পানী এবাটি দি দিম যেহেতু বিৰিয়ানি হয় বেছি পানীৰ প্ৰয়োজন নহয় আমি এতিয়া হৰু হৰুকে ৰখা পিয়াজখিনি দি দিম এনেদৰে পিয়াজখিনি দিলে খাবলৈ খুব টেষ্টি হয় আৰু পিয়াজৰ মাজত ফালি দিছো কিন্তু একেবাৰে ছিঙি দিয়া নাই সাৱধানে ফালি দিব এতিয়া আমাৰ এখিনি হৈ গৈছে আৰু আমি দুটা হুইচেলৰ কাৰণে ৰাখি দিছো এতিয়া দুটা হুইচেল মাৰিলে আৰু কুকাৰটো ঠাণ্ডা হৈ গ'ল আমাৰ মাটন ৰেডি হৈ গৈছে প্ৰায় হে চাওক ধুনীয়াকৈ ৰেডি হৈ গৈছে মাটনখিনি এতিয়া আমি এক চামুচ গৰম মছলা দি দিম আৰু গেছটো অন কৰি ৰাখিম 5 মিনিটৰ কাৰণে লো ফ্লেমত ৰাখিব হাই ফ্লেম কৰি নিদিব নহ'লে জ্বলি আহিব পাৰে যিহেতু গ্ৰেভি কম আছে এতিয়া আমাৰ মাটন কাৰি ৰেডি হৈ গৈছে চাওক আমাৰ মাটন কাৰি ৰেডি হৈ গ'ল টেষ্টি টেষ্টি মাটন কাৰি এই মাটন কাৰিটো আপোনালোকে ভাতৰ লগতো খাব পাৰে এতিয়া আমি বিৰিয়ানিৰ কাৰণে যাম বিৰিয়ানিৰ কাৰণে আমি এটা পেন লৈছোঁ আৰু আমি ইয়াত পানী দি লৈছোঁ অকণমান সৰহকৈ পানী দিব যিহেতু চাউলখিনি সিজিবৰ কাৰণে লাগিব পানীখিনি গৰম হৈ আহিছে আমি ইয়াত দুটুকুৰা ডালচেনি দিছোঁ লগতে লং ইলাচি দি দিছোঁ
আৰু এক চামুচ জিৰা দিছোঁ। আমি দুই চামুচ অইল দি দিছোঁ, ৰিফাইন অইল ব্যৱহাৰ কৰিছোঁ, আপোনালোকেও দিব, নহ'লে চাউলখিনি লাগি ধৰিব পাৰে। লগতে মই দুই চামুচ নেমু ৰস দি দিছোঁ। আৰু এতিয়া আমি নিমখ দিম, বেছি নিমখ ব্যৱহাৰ নকৰিব। এতিয়া পানীখিনি আমি পুৰা বইল হ'বৰ কাৰণে ৰাখি দিম। আৰু এতিয়া আমি চাউলখিনি দি দিম। চাউলখিনি 30 মিনিটৰ কাৰণে পানীত ৰাখি এনেকৈ চাকি ৰাখিব। আৰু এনেদৰে দিয়াৰ পিছত বেছিকৈ লৰাই নাথাকিব, নহ'লে চাউলখিনি ভাঙি যাব পাৰে। চাউলখিনি দিয়াৰ পিছত আমি গেছটো হাই ফ্লেমত ৰাখিব লাগিব, নহ'লে নিসিজিব পাৰে। আমি চাউলখিনি 80-90% সিজালেই হ'ব, 100% সিজোৱা দৰকাৰ নাই। ইয়াৰ বাবে আমাক 7-10 মিনিটৰ সময় প্ৰয়োজন হ'ব। এই চাওক, আমাৰ ভাতখিনি ৰেডি হৈ গৈছে, এটা এটা ভাত হৈ গৈছে। এতিয়া আমি এনেদৰে পানীখিনি চাকি ল'ব লাগিব। এতিয়া আমাৰ ভাতটো ৰেডি হৈ গ'ল। এতিয়া আমি বাচন এটা লৈছোঁ, তাৰ ওপৰত মাটন গ্ৰেভিখিনি দি দিছোঁ। এতিয়া আমি ভাতখিনি ধুনীয়াকৈ ওপৰত স্প্ৰেড কৰি দিম। তাৰ ওপৰত আমি ঘি দি দিছোঁ, লগতে ফুড কালাৰ দি দিছোঁ। আপোনালোকে যিকোনো ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে। এনেদৰে আমি কেইবাটাও লেয়াৰ দিব পাৰিম। এতিয়া মই এলুমিনিয়াম ফইল দি ভালদৰে চাৰিওফালৰ পৰা বন্ধ কৰি লৈছোঁ, নহ'লে কটন কাপোৰ বা আটা দিও ল'ব পাৰে। এতিয়া আমি দাম দিবৰ কাৰণে এখন টাৱা ল'লোঁ। টাৱাখন দিয়াৰ পিছত আমি 5 মিনিটৰ কাৰণে লিড নিদিয়াকৈ এনেকৈ ৰাখিব লাগিব হাই ফ্লেমত। তাৰপিছত 20 মিনিটৰ কাৰণে আমি লিড দি ল' ফ্লেমত ৰাখিব লাগিব। আমাৰ 20 মিনিট হৈ গৈছে আৰু মই এটা ছাইডৰ পৰা এলুমিনিয়াম ফইলখন আঁতৰাই আনিছোঁ। এয়া চাওক, আমাৰ বিৰিয়ানী ৰেডি হৈ গৈছে। মাজৰ পৰা ভাতটো এৰা নেৰাব, নহ'লে ভাঙি যাব পাৰে। হেতাখন পোন কৰি লৈ ছাইডৰ পৰা এৰাব। এয়া চাওক, আমাৰ বিৰিয়ানী ৰেডি হৈ গ'ল, টেষ্টি টেষ্টি বিৰিয়ানী। কেনেকুৱা লাগিল জনাবচোন মোক কমেণ্টত। ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰো কৰিব। থেংক ইউ।